আৰু এতিয়া বিস্তৃত বাতৰিৰ মাজলৈ আহিছো। ক্ষিপ্ৰতৰ হৈছে সমাজ কল্যাণৰ কেলেংকাৰী তদন্ত। কেলেংকাৰীত অভিযুক্তসকলক জেৰা অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰকে। বুধবাৰে ছজন অভিযুক্তক জেৰা কৰি হস্তাক্ষৰ সংগ্ৰহ কৰে দুৰ্নীতি নিবাৰকে। সমাজ কল্যাণৰ নিযুক্তি কেলেংকাৰী সন্দৰ্ভত 144 জন কৰ্মচাৰী তলব কৰিছিল দুৰ্নীতি নিবাৰকে। প্ৰথম পৰ্যায়ত 54 জনক দুৰ্নীতি নিবাৰকে তলব কৰিছিল যদিও বুধবাৰে দুৰ্নীতি নিবাৰকৰ কাৰ্যালয়ত উপস্থিত হয় মাত্ৰ 6 জন অভিযুক্তহে। বুধবাৰে মাৰাথন জেৰাৰ পাছত আজি অভিযুক্ত কেইজনৰ হস্তাক্ষৰৰ নমুনা সংগ্ৰহ কৰিব তদন্তকাৰী বিষয়ে। 2015-2016 বৰ্ষত কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত হৈছিল নিযুক্তি কেলেংকাৰীটো। আৰু তাৰ পাছতে আজি পুনৰ এবাৰ আমি জনাইছো যে 6 জন অভিযুক্ত তলব কৰা হৈছিল, 144 জন কৰ্মচাৰী তলব কৰিছিল দুৰ্নীতি নিবাৰকে। 6 জন অভিযুক্তক জেৰা কৰি হস্তাক্ষৰ সংগ্ৰহ কৰিছে দুৰ্নীতি নিবাৰকে। ক্ষিপ্ৰত হৈছে এতিয়া সমাজ কল্যাণৰ কেলেংকাৰী তদন্ত। কেলেংকাৰীত অভিযুক্তসকলক জেৰা অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰকে। পোনপটীয়াকৈ সংযুক্ত হৈছো ঋতিকৰ সৈতে আমি। ঋতিক কৌশিক, আপোনাৰ হাতত এই মুহূৰ্তত আৰু কি আপডেট আছে এই সন্দৰ্ভত? পাপৰি, যি দুৰ্নীতিৰ কথা কৈছে, 2015-16 বৰ্ষত যি সমাজ কল্যাণৰ নিযুক্তি হৈছিল, বিশেষকৈ কনিষ্ঠ সহায়ক, ছুপাৰভাইজাৰ, অংগনবাদীকে ধৰি কেইবাটাও পদত নিযুক্তি দিয়া হৈছিল, আৰু এই নিযুক্তিৰ ক্ষেত্ৰত অভিযোগ উঠিছিল যে সেই সময়ত যিজন সঞ্চালক আছিল কুমুদ কলিতা আৰু আন কেইবাজনো বিষয়াই মিলি তেওঁলোকে ধনৰ বিনিময়ত এই চাকৰিসমূহ তেওঁলোকে দিছিল বুলি, আৰু তাৰপিছতে সেই গোচৰটোৰ তদন্ত দুৰ্নীতি নিবাৰক শাখাৰ ওচৰত আহিছিল, আৰু তেওঁলোকে যি যাৱতীয় অনুসন্ধান, সেই অনুসন্ধানৰ পিছত তেওঁলোকে গোচৰ ৰুজু কৰিছিল, আৰু গোচৰ ৰুজুৰ পিছত যোৱাকালি যিসকল লোকে ইয়াত চাকৰি লাভ কৰিছে সেই লোকসকলক সোধা পোছাৰ কাৰণে তদন্তৰ বাবে তেওঁলোকক তলব কৰা হৈছে, তেওঁলোকক জাননী দিয়া হৈছে, আৰু এই ক্ষেত্ৰত 144 জনৰ কথা কোৱা হৈছে। 144 জন যি বিষয়া কৰ্মচাৰী আছে সেই তেওঁলোকক ধন দি চাকৰি দিয়াৰ অভিযোগ আছে, আৰু এই ক্ষেত্ৰত দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰক সঞ্চালকালয়ে ইয়ালৈ মাতি অনা হৈছিল। কালি 6 জন লোক আহিলে, আৰু হয়তো আজিৰো বহু বিষয়া বা কৰ্মচাৰী ইয়াত অহাৰ সম্ভাৱনা আছে, কাৰণ তেওঁলোকক এজন এজনকে নহয় সকলোকে ইয়ালৈ তলব কৰা হৈছে। তেওঁলোকৰ হস্তাক্ষৰ নমুনা সংগ্ৰহ কৰা হ'ব, তেওঁলোকৰ যি যাৱতীয় সোধপোচ সেই সোধপোচ কৰা হ'ব, তেওঁলোকৰ কেনেধৰণে তেওঁলোকে চাকৰি লাভ কৰিছিল বা কি প্ৰক্ৰিয়াৰ মাজেদি চাকৰি লাভ কৰিছিল এই ক্ষেত্ৰত তেওঁলোকৰ পৰা তদন্তকাৰী বিষয়াই এই ক্ষেত্ৰত তেওঁলোকৰ পৰা তথ্য সংগ্ৰহ কৰিব। তাতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সমাজ কল্যাণৰ সেই সময়ছোৱাত যিজন সঞ্চালক আছিল কুমুদ কলিতা, সেই কুমুদ কলিতা কিছুদিনৰ আগে দুৰ্নীতি নিবাৰক শাখাই তেওঁক গ্ৰেপ্তাৰো কৰিছিল। সেই গ্ৰেপ্তাৰত অভিযোগ আছিল যে সমাজ কল্যাণত সংগঠিত প্ৰায় 2250 কোটি টকাৰ যি কেলেংকাৰী আছিল সেই কেলেংকাৰীত তেওঁ জড়িত থকা, আৰু তাৰপিছতে সেই কুমুদ কলিতাক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হৈছিল। কিন্তু যেতিয়াই জেল হাজতৰ পৰা ওলালে তেওঁৰ যি নিলম্বন প্ৰত্যাহাৰ কৰা হ'ল, তাৰপিছতে তেওঁক বৰ্তমান যি সেৱাৰ অসম মাধ্যমিক শিক্ষাৰ সেই তেওঁ শিক্ষা বিভাগৰ তেওঁ সচিব হিচাপে তেওঁক নিযুক্তি দিয়া হৈছে। তেওঁ বৰ্তমান অসম চৰকাৰৰ এজন তেওঁ সচিব পৰ্যায়ৰ বিষয়া, আৰু তেওঁ বৰ্তমান শিক্ষা বিভাগৰ তেওঁ সচিব, আৰু সেই বিষয়াজনৰ সময়ছোৱাতে, সঞ্চালক হৈ থকা সময়ছোৱাতে এই যি কেলেংকাৰী সেই কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ। কিন্তু এটা কথা ইয়াত ক'ব লাগিব, যদি সেই বিষয়াজন বৰ্তমান এজন শিক্ষা বিভাগৰ দৰে এটা বিভাগৰ তেওঁৰ দায়িত্বত আছে, সচিবৰ দায়িত্বত আছে, কিন্তু সেই বিষয়াজনক কিন্তু এই গোচৰটোত বৰ্তমানলৈকে সোধপোচ কৰিবলৈ মতা নাই। কিন্তু যিসকল লোকক ইয়াত চাকৰি দিয়া হৈছিল সেই লোকসকলকহে ইয়ালৈ তদন্তৰ আওতালৈ বৰ্তমান সময়লৈকে অনা হৈছে। হয়, ঋতিক, যিহেতু আপুনি ইতিমধ্যে জনাইছে যে যিসকলক চাকৰি দিয়া হৈছিল তেওঁলোককহে মতা হৈছে, কিন্তু তাতো উল্লেখনীয় কথাটো হৈছে যে কালিৰ দিনটোত উপস্থিত হ'ল অভিযুক্ত মাথো 6 জনহে। হয়, চাওক, এজন এজনকৈ হয়তো তেওঁলোকে সময় ল'ব, কাৰণ 144 জন বিষয়াৰ কথা আছে, তেওঁলোকে ৰাজ্যৰ বিভিন্ন স্থানত আছে, তেওঁলোকক জাননী দিয়া হৈছে তেওঁলোকে নিৰ্ধাৰিত সময়ৰ ভিতৰত তেওঁলোকে ইয়াত তদন্তকাৰী বিষয়াৰ ওচৰত হাজিৰ হ'ব লাগিব বুলি। হয়তো তেওঁলোকে নিজৰ নিজৰ সময় সুবিধা মিলাই ইয়াত তেওঁলোকে হাজিৰ হ'ব, আৰু আজিও আশা কৰা হৈছে কেইবাজনো বিষয়া আজি ইয়াত উপস্থিত হ'বহি, আৰু তেওঁলোকৰ যি যাৱতীয় তথ্য বা যি ক'বলগীয়া আছে তদন্তকাৰী সংস্থাৰ আগত বা বিষয়াৰ আগত, সেই তদন্তকাৰী সংস্থাৰ আগত তেওঁলোকৰ নিজৰ ভাষ্য তেওঁলোকে দাঙি ধৰিবহি। হয়, ঋতিক, ধন্যবাদ জনাইছোঁ।